নমস্কাৰ সকলোকে লাৰ্ণিং পইট আছামলৈ স্বাগতম জনাইছোঁ অসমীয়া সাহিত্য ৰোমাণ্টিক যুগৰ এগৰাকী বিশিষ্ট কবি ৰঘুনাথ চৌধুৰীদেৱৰ জীৱনী আৰু তেখেতৰ ওপৰত হ'ব পৰা সম্পূৰ্ণ প্ৰশ্ন উত্তৰখিনি আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰা হ'ব যিবোৰ প্ৰশ্ন উত্তৰ সকলো ধৰণৰ পৰীক্ষাৰ বাবে খুব দৰকাৰী ভিডিঅ' আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ যদি আপুনি এই চেনেলত একেবাৰে নতুন হয় অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব কাৰণ এই চেনেলে সদায় এনেধৰণৰ শিক্ষামূলক ভিডিঅ' আপলোড কৰি থাকে ঠিক আছে চাওক প্ৰথম প্ৰশ্নটো ৰঘুনাথ চৌধুৰীৰ জন্ম ক'ত আৰু কেতিয়া হৈছিল ইয়াৰ উত্তৰ হৈছে ৰঘুনাথ চৌধুৰীৰ বিখ্যাত কলিতা চৌধুৰী বংশত ওঠৰশ ঊনানব্বৈ চনত অবিভক্ত কামৰূপ জিলা বৰ্তমান নলবাৰীৰ লাওপুৰা গাঁৱত হৈছিল ঠিক আছে নেক্সট ৰঘুনাথ চৌধুৰীৰ পিতৃ আৰু মাতৃৰ নাম কি আছিল ৰঘুনাথ চৌধুৰীৰ পিতৃৰ নাম আছিল ভোলা নাথ চৌধুৰী আৰু মাতৃৰ নাম আছিল দয়ালতা চৌধুৰী ঠিক আছে ইয়াৰ মাজতে ৰঘুনাথ চৌধুৰীদেৱৰ শৈশৱৰ বিষয়ে জানি থ'লে নিশ্চয় ভাল হ'ব নমহীয়া অৱস্থাতে ৰঘুনাথ চৌধুৰী কাঠিৰ পৰা বাগৰি শিলত চেপা খাই স ভৰিখন অকামিলা হয় আৰু বাওঁ ভৰিখনো নিশক্তিয়া হৈ পৰে চাৰি বছৰ বয়সত তেখেতে জহনী ৰোগত মাকক হেৰুৱায় তাত এসপ্তাহ পিছত ককায়েক আৰু বায়েকক হেৰুৱায় ভাৰ্যা আৰু পুত্ৰ কন্যাৰ এনে অকাল বিয়োগত তেখেতৰ পিতৃয়ে মস্তিষ্কৰ ভাৰসাম্য হেৰুৱাই বলিয়া হয় এনে অৱস্থাত পৰিয়ালটোক ওচৰ চুবুৰীয়াই সহায় সহানুভূতি দেখুৱাৰ দূৰেই কথা সেই সুযোগতে ভোলা নাথৰ সা সম্পত্তিখিনিও বংশৰ লোকে আত্মস্বাদহে কৰে এনেদৰে শৈশৱতে পিতৃ মাতৃ ঘৰ বাৰী সকলো হেৰুৱাই ৰঘুনাথ বৰ অসহায়ত পৰে কিন্তু গাঁৱৰ জয়পাল দাস নামৰ এজন লোকৰ তেখেতে আশ্ৰয় লাভ কৰে জয়পাল দাসৰ গাভৰু জীয়েক সোণামায়ে শিশু ৰঘুনাথক চোৱা চিতা কৰে ইয়াৰ প্ৰায় এবছৰৰ পাছত জেঠাক বালকৰাম চৌধুৰীৰ পুত্ৰ গৰ্গৰাম চৌধুৰীয়ে ৰঘুনাথক গুৱাহাটীলৈ লৈ যায় নিসন্তান গৰ্গৰাম চৌধুৰীয়ে ৰঘুনাথক হৃদয়স্থান দিয়ে গৰ্গৰামে গুৱাহাটীৰ উজান বজাৰত বাস কৰিছিল তেওঁ গুৱাহাটীৰ কাছাৰীত নাজিৰৰ কাম কৰিছিল তেওঁ আছিল হাজৰ ওচৰৰ ক্ষেত্ৰী হাৰ্দিয়াৰ লগ এইখন ঘৰাই ৰঘুনাথ চৌধুৰীৰ ঘৰ হয় ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো হৈছে ৰঘুনাথ চৌধুৰীৰ জন্মৰ সময়ত কোনে তেখেত বংশ ৰঘুনাথ হ'ব বুলি মন্তব্য কৰিছিল ইয়াৰ উত্তৰ হৈছে পুৰোহিত বিজয় চক্ৰৱৰ্তীয়ে পুৰোহিত বিজয় চক্ৰৱৰ্তীয়ে মন্তব্য কৰিছিল যে ৰঘুনাথ চৌধুৰী বংশৰ ৰঘুনাথ হ'ব ঠিক আছে তাৰপিছৰ প্ৰশ্নটো ৰঘুনাথ চৌধুৰীৰ গুপ্ত নাম কি আছিল ৰঘুনাথ চৌধুৰীৰ গুপ্ত নাম আছিল ঘননাথ ইয়াৰ মাজতে আৰু এটা কথা কৈ থওঁ যে ৰঘুনাথ চৌধুৰীৰ আৰু এটা নাম আছিল সোমনাথ বুলি কেতিয়াবা প্ৰশ্ন আহে সোমনাথ কাৰ নাম আছিল যে তাৰ উত্তৰ হ'ব ৰঘুনাথ চৌধুৰীৰ ঠিক আছে চ' মনত ৰাখিব এতিয়া চৌধুৰীদেৱৰ শিক্ষাজীৱনৰ বিষয়ে অলপ জানি লওঁ ছয় বছৰ বয়সত ৰঘুনাথ চৌধুৰীয়ে গাঁৱৰ কাশীনাথ নামৰ এজন শিক্ষকৰ ওচৰত বিদ্যা আৰম্ভ কৰে কমাৰকুছিত থাকিও তেখেতে কিছুদিন উচ্চ প্ৰাথমিক বিদ্যালয়ত পঢ়িছিল পিছত গৰ্গৰাম চৌধুৰীয়ে তেখেতক গুৱাহাটীৰ বঙলা প্ৰাথমিক বিদ্যালয়ত নামভৰ্তি কৰাই দিয়ে সেই সময়ত অসমত বঙালী ভাষাহে শিক্ষাৰ মাধ্যম আছিল ইয়াৰ পাছত তেখেত চৰকাৰী এম ভি স্কুলত ভৰ্তি হয় ওঠৰশ ছয়ানব্বৈ চনত তেখেত ছাত্ৰবৃত্তি পৰীক্ষাত উত্তীৰ্ণ হয় ইয়াৰ পাছত তেখেত গুৱাহাটী কলেজিয়েড স্কুলত নাম লগায় তেখেতৰ হাইস্কুলীয়া জীৱনৰ কেইজনমান সহপাঠীৰ ভিতৰত হ'ল কামাখ্যাৰাম বৰুৱা বিষয়চন্দ্ৰ বিশ্বাসী হেমন্ত লাহৰি আদি হাইস্কুলৰ সপ্তমমান শ্ৰেণীত শিক্ষকৰ দোষত অংক বিষয়ত পাব লগা নম্বৰ নোপোৱাৰ কাৰণে তেখেতে শিক্ষা জীৱনেই সামৰণি মাৰে অৱশ্যে ককায়েক গড়গোৰামে বুজাই বৰাই পুনৰ স্কুললৈ পঠিয়াবলৈ চেষ্টা কৰিছিল কিন্তু খঙতে তেখেত তেজপুৰলৈ পলাই যায় পিছত গড়গোৰামে তেখেতক বিচাৰি গুৱাহাটীলৈ ঘূৰাই আনে এয়াই আছিল চৌধুৰীদেৱৰ শিক্ষাজীৱন ঠিক আছে এতিয়া চৌধুৰীদেৱৰ কৰ্ম জীৱনৰ বিষয়ে অলপ জানি লওঁ স্কুলীয়া জীৱন ইটি পৰাৰ পাছত গৰ্গৰাম চৌধুৰীয়ে ৰঘুনাথক কাৰ্যালয়ৰ কাম কাজ শিকোৱাৰ কাৰণে কাছাৰীলৈ লৈ যায় কিন্তু এই কামত তেখেতে মন বহুৱাব নোৱাৰিলে আৰু উজান বজাৰত থকা এখন বালিকা বিদ্যালয়ত মাহে পোন্ধৰ টকা দৰমহাত তেখেতৰ শিক্ষকতা জীৱন আৰম্ভ কৰে সেই সময়ত তেখেতৰ পিতৃৰ মৃত্যু ঘটে পাছত এই স্কুলখন উঠি যোৱাত তেখেতৰ চাকৰি নোহোৱা হয় তেখেতৰ মন সংস্কৃত শিক্ষাৰ ফালে ঢাল খায় গুৱাহাটীৰ শুক্লেশ্বৰ কাঠত থকা এখন সংস্কৃত তলত ধীৰেশ্বৰ ভট্টাচাৰ্য আৰু বালমুকুন্দৰ অধীনত সংস্কৃত ব্যাকৰণ আৰু কাব্য অধ্যয়ন কৰে তাৰপিছত ঊনৈছশ এক চনত তেখেতে পুনৰ শিক্ষকতাৰ জীৱনলৈ ঘূৰি যায় তেখেতে উজান বজাৰৰ লতাশীল প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰূপে নিযুক্ত হয় কিন্তু ঊনৈছশ তিনি চনত গড়গৰাম চৌধুৰীৰ মৃত্যু হোৱাত সেই ঘৰখনৰ দায়িত্ব ৰঘুনাথ চৌধুৰীৰ ওপৰতে পৰে ঘৰখনত তেতিয়া বিধুৱা বৌক স্বৰ্ণময়ী আৰু চাৰি বছৰীয়া ভতিজেক উমেশ চন্দ্ৰ চৌধুৰী উমেশ চন্দ্ৰ চৌধুৰী বৰ্তমান কিন্তু গীতিকবি ৰূপে খ্যাত সেই সময়ত গড়গোৰাম চৌধুৰীৰ গুৱাহাটী আৰু ইয়াৰ ওচৰে পাঁজৰে কেইবাশ পোৰা মাটি সম্পত্তি আছিল সেই মাটি সম্পত্তিবোৰ চম্ভলাৰ কাৰণে তেখেতে শিক্ষকতাৰ চাকৰি বাদ দিয়ে আৰু ঊনৈছশ পাঁচ চনৰ পৰা ঊনৈছশ সাত চনলৈ গুৱাহাটীৰ বীৰকুছিৰ মাটিত খেতি বাতিত লাগি থাকে এয়া আছিলে চৌধুৰীদেৱৰ কৰ্মজীৱন ঠিক আছে প্ৰশ্ন ৰঘুনাথ চৌধুৰীৰ প্ৰথম কবিতা পুথিখনৰ নাম কি ৰঘুনাথ চৌধুৰীৰ প্ৰথম কবিতা পুথিখনৰ নাম হৈছে সাদৰী যিখন কবিতাপুথি ঊনৈছশ দহ চনত প্ৰকাশ পাইছিল ঠিক আছে পিছৰ প্ৰশ্ন ৰঘুনাথ চৌধাৰীৰ দ্বিতীয় কবিতা পুথি কেতেকী কেতিয়া প্ৰকাশ পাইছিল ৰঘুনাথ চৌধুৰীৰ দ্বিতীয় কবিতা পুথি কেতেকী ঊনৈছশ ওঠৰ চনত প্ৰকাশ পাইছিল ঠিক আছে লগতে জনাই থওঁ চৌধুৰীদেৱৰ আৰু দুখন কবিতা পুথি আছিল এইখন আছিল কাৰ বালা যিখন নেকি ঊনৈছশ তেইছ চনত প্ৰকাশ পাইছিল আৰু আনখন আছিল দহিক তৰা এই দহিক তৰা কবিতা পুথিখন ঊনৈছশ একত্ৰিছ চনত প্ৰকাশ পাইছিল ঠিক আছে আৰু গদ্যপুথি এখন আছিল সেইখনৰ নাম আছিল নৱম মল্লিকা সেই নৱমলিকা গদ্যপুথিখন ঊনৈছশ আঠাৱন্ন চনত প্ৰকাশ পাইছিল আৰু নৱমল্লিকা গদ্যপুথিখনক কথা কবিতা বুলিও কোৱা হয় মনত ৰাখিব কিন্তু দেই আৰু লগতে জনাই থওঁ নাইনটিন টুৱেণ্টি থ্ৰীত তেখেতে শিশু আলোচনী মইনা নাইণ্টিন থাৰ্টি চেভেনত জয়ন্তী আৰু নাইনটিন এইট্টিত সুৰভি সম্পাদনা কৰিছিল ইয়াৰ পৰা প্ৰায় পৰীক্ষাত প্ৰশ্ন অহা দেখা যায় চব মনত ৰাখিব প্ৰশ্ন ৰঘুনাথ চৌধুৰীক কোনে কবিৰত্ন উপাধিৰে বিভূষিত কৰিছিল ইয়াৰ উত্তৰ হৈছে কামৰূপ সঞ্জীৱনী সভাই ৰঘুনাথ চৌধুৰীক কবিৰত্ন উপাধিৰে ব্যৱহৃত কৰিছিল ঠিক আছে নেক্সট কবি ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায় আপোনালোকে সকলোৱে জানে বিহগী কবি বুলি ৰঘুনাথ চৌধুৰীক কি কবি বুলি জনা যায় বিহগী কবি বুলি জনা যায় পিছৰ প্ৰশ্নটো অলপ ইম্পৰ্টেণ্ট যে কোনে ৰঘুনাথ চৌধুৰীক বিহগী কবি আখ্যা দিছিল ইয়াৰ উত্তৰ হৈছে ন্যায়াধীশ হলীৰাম ডেকাই ন্যায়াধীশ হলীৰাম ডেকাই ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি আখ্যা দিছিল ঠিক আছে পিছৰ প্ৰশ্নটো হৈছে ৰঘুনাথ চৌধুৰীৰ কেতিয়া মৃত্যু হৈছিল ইয়াৰ উত্তৰ হৈছে নাইনটিন ছিক্সটি চেভেন চনৰ এইটিন নৱেম্বৰত ৰঘুনাথ চৌধুৰীৰ মৃত্যু হৈছিল লগতে এটা কথা আপোনালোকক জনাই থওঁ যে ৰঘুনাথ চৌধুৰী চিৰ কুমাৰ আছিল অৰ্থাৎ তেওঁ অবিবাহিত আছিল তেওঁৰ বিয়া হোৱা নাছিল মনত ৰাখিব তো ৰঘুনাথ চৌধুৰীদেৱৰ বিষয়ে ইমানখিনিয়ে আপোনালোকৰ এতিয়া শ্বেয়াৰ কৰিলোঁ ভিডিঅ' কেনে পাইছে কমেণ্ট কৰি নিশ্চয় জনাব যদি ভাল পাইছে তেতিয়া লাইক কৰি দিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আজি ইমানেই ধন্যবাদ জয় অসম